রাজ্যজুৰি অনির্দিষ্টকালীন চকা বন্ধ অসম মটৰ পৰিবহণ সন্থাৰ দুগুণ ভাড়া বৃদ্ধি 50% পথ কৰ ৰেহাইৰ দাবী বন্ধ বাছ চেকাৰৰ চলাচল দুৰ্ভোগ যাত্ৰীৰ দুগুণ ভাড়া বৃদ্ধি আৰু 50% পথ কৰ ৰেহাইৰ দাবীৰে সোমবাৰৰ পৰা অনিৰ্দিষ্টকালীন অসম মটৰ পৰিবহণ সন্থাৰ চকা বন্ধ কাৰ্যসূচী আৰু এই চকা বন্ধ ঘোষণা কৰাৰ পিছতেই ৰাজ্যজুৰি বন্ধ হৈ পৰিছে ব্যক্তিগত চিটি বাছ ট্ৰেকাৰ কেবসমূহৰ চলাচল চকা বন্ধৰ সৰ্বাত্মক প্ৰভাৱ পৰা দেখা গ'ল ৰাজধানী গুৱাহাটী মহানগৰীতো প্ৰতিটো বাছ আস্থানত বাছৰ অপেক্ষাত ঘণ্টা ঘণ্টা ধৰি ৰৈ থাকিল যাত্ৰী কিন্তু নাই চিটি বাছ ট্ৰেকাৰ মটৰ পৰিবহণ সন্থাৰ দাবী যেতিয়ালৈকে 50% যাত্ৰী কঢ়িয়াব চিটি বাছে সেই পৰ্যন্ত দুগুণ বৃদ্ধি কৰা হওক যাত্ৰীৰ ভাড়া লগতে মহামাৰীৰ বাবে ছমাহে বন্ধ হৈ থকাৰ বাবেই 50% পথ কৰ ৰেহাইৰ দাবী তুলিলে অসম মটৰ পৰিবহণ সন্থাই যেতিয়ালৈ 50% পেছেঞ্জাৰ উঠাব লগা হৈ থাকে তেতিয়ালৈ আমাৰ ভাড়াটো আমাৰ 100% বৃদ্ধি কৰিব লাগে এইটো অল আসাম মটৰ ট্ৰান্সপৰ্টৰ দাবী এইটো গোটেই অসমৰ কাৰণে হ'ব লাগে কিন্তু চৰকাৰে গুৰুত্ব দিয়া নাছিলে এই বিষয়টোত সেইকাৰণে আজিৰ এই বন্ধটো আৰু তাৰোপৰি লগতে আমাৰ যি 6 মাহ আমাৰ গাড়ীসমূহ চৰকাৰে বন্ধ কৰি ৰাখিলে সেই 6 মাহৰ আমাৰ ৰোড টেক্সটো মাফ দিব লাগে তিনিচুকীয়া গোলাঘাটতো চকা বন্ধ পালন কৰি ৰাজপথলৈ ওলাই আহিল অসম মটৰ পৰিবহণ সন্থাৰ বিষয়ববীয়া আৰু দাবীসমূহ পূৰণ কৰিবলৈ আহ্বান জনালে চৰকাৰক লকডাউনৰ প্ৰটকল মানি আমি সকলোখিনি এই ধৰণে গাড়ী মটৰ চলাই থকাৰ পিছতো আমাৰ প্ৰতি চৰকাৰে কোনো সঁহাৰি দিয়া নাই বা আমাৰ এই টেক্সৰ ক্ষেত্ৰত কোনো এটা নিৰ্দেশনা ঘোষণা কৰা নাই এফালে অসম মটৰ পৰিবহণ সন্থা আৰু চৰকাৰৰ যুঁজ তাৰ মাজত চকা বন্ধৰ বাবে দুৰ্ভোগ যাত্ৰীসকলৰ যাত্ৰীৰ অভিযোগ দুগুণ ভাড়া বৃদ্ধিৰ পিছতো বাছসমূহে কঢ়িয়াইছে 100% যাত্ৰী গাড়ীবিলাকে একদম 100% পেছেঞ্জাৰ লৈ আছে লগত যিহেতু ভাড়া লয় ভাড়াটো একদম ডাবল লৈ আছে বহুত অসুবিধা হয় 500 আছিলে এতিয়া 900 লৈছে 900 চৰকাৰে মানা কৰি আছে যে 50% পেছেঞ্জাৰ ল'ব কৈ আছে কিন্তু তেখেতসকলে পুৰা 100% লয় আৰু লয়টো ভাড়াটো এনেকুৱাই ডাবল লয় আৰু একেদৰে নলবাৰী আৰু ৰঙিয়াতো ভাড়া বৃদ্ধিৰ বিৰোধিতা বাছ যাত্ৰীসকলৰ ৰঙিয়াৰ পৰা গুৱাহাটীলৈ যদি এজন সাধাৰণ দিন হাজিৰা কৰা মানুহে মানুহ যদি আপ ডাউন কৰিবলগীয়া হয় তেতিয়া 300-400 টকা ভৰিবলগীয়া হয় এইটো কোনো কাৰণত যি বাছ মালিক সন্থাই যি এইটো কৈছে কোনো কাৰণ গ্ৰহণযোগ্য নহয় আমাৰ কাৰণে যন্ত্ৰণা হৈছে কি ডবল ভাড়া দিব লগা হৈছে এনেতো ডবল ভাড়া দি চলি আছে উপায় নাই কি কৰিব মুঠতে দুই মোহৰ যুঁজত এতিয়া বিৰিণাৰ মৰণৰ দৰে অৱস্থা হৈছে সৰ্বসাধাৰণৰ ব্যুৰো ৰিপৰ্ট নিউজ লাইভ